ভাৰতীয় ক্ৰিকেটৰ দুই নৱউদিত তাৰকা যশস্বী জয়সৱাল, শুভমন গিল। টেষ্ট ক্ৰিকেটৰ 147 বছৰীয়া ইতিহাসত ন অভিলেখ যশস্বী জয়সৱালৰ। বাংলাদেশৰ বিৰুদ্ধে প্ৰথম টেষ্টত এই অভিলেখ যশস্বীৰ। একেখন টেষ্টত আন এক অভিলেখ শুভমনৰ, কিন্তু লজ্জাজনক অভিলেখ। ভাৰতীয় ক্ৰিকেট দলত অপেনাৰ হিচাপে ক্ৰমে স্থান নিৰ্ধাৰণ কৰিছে যশস্বী জয়সৱালে। ভাৰতৰ যুৱ ক্ৰিকেটাৰজনে সৃষ্টি কৰা অভিলেখ টেষ্ট ক্ৰিকেটৰ 147 বছৰীয়া ইতিহাসত কোনেও কৰিব পৰা নাছিল। বাংলাদেশৰ বিৰুদ্ধে চেন্নাই টেষ্টৰ প্ৰথম দিনা ভাৰতৰ প্ৰসিদ্ধ বলিং লাইন আপ তাচপাতৰ দৰে খহি পৰিছিল। অপেনাৰ ৰোহিত শৰ্মা, শুভমন গিল, বিৰাট কোহলি, কে এল ৰাহুল আদিৰ দৰে বেটাৰসকল খুব কম ৰাণ কৰি উভতি গৈছিল পেভিলিয়নলৈ। সেই সময়তে এটা এন ধৰি ৰাখি প্ৰত্যৰ্পূৰ্ণ বেটিং কৰি গৈছিল যশস্বী জয়সৱালে। উইকেটত টিকি থাকি সুন্দৰ প্ৰদৰ্শনেৰে যশস্বীয়ে কৰে অৰ্ধশতক। অৰ্ধশতক অৰ্জনৰ পথত যশস্বীৰ বিৰল অভিলেখ। ঘৰৰ মাটিত প্ৰথম 10 ইনিংছত 750 ৰাণ সংগ্ৰহ যশস্বীৰ। এই ৰাণ সংখ্যাৰে যশস্বীয়ে স্থাপন কৰে এক নতুন বিশ্ব অভিলেখ। পূৰ্বে কোনো টেষ্ট ক্ৰিকেটাৰে ঘৰুৱা খেলপথাৰত খেলা প্ৰথম 10 ইনিংছত 750 ৰাণ কৰিব পৰা নাছিল। এতিয়ালৈকে প্ৰথম 10টা ইনিংছত সৰ্বাধিক 747 ৰাণ কৰি এই অভিলেখৰ গৰাকী হৈ আছিল ৱেষ্ট ইণ্ডিজৰ জৰ্জ হেডলি। 1935 চনত হেডলিৰ 747 ৰাণেই আছিল বিশ্ব অভিলেখ। পাকিস্তানৰ জাভেদ মিয়াদাদে কৰিছিল 743 ৰাণ। জিম্বাবুৱেৰ জেফ উইণ্টনে কৰিছিল 687 ৰাণ। ঘৰৰ মাটিত প্ৰথম 10খন টেষ্টত 680 ৰাণ কৰিছিল ভিভ ৰিচাৰ্ডে। টেষ্ট ক্ৰিকেটত পুনৰ ব্যৰ্থ শুভমন গিল। বাংলাদেশৰ বিৰুদ্ধে প্ৰথম টেষ্ট 0 ৰাণত আউট হৈ শুভমন। ক্ৰিজত স্বাচ্ছন্দ্যৰে খেলিব পৰা নাছিল শুভমনে। 0 ৰাণেৰে এক লজ্জাজনক অভিলেখ গঢ়ে শুভমনে, যি অভিলেখৰ গৰাকী আছিল বিৰাট কোহলিও। চলিত বৰ্ষত 3বাৰ 0 ৰাণত আউট হৈছে শুভমন গিল। 2021 চনত কোহলিও 3বাৰ আউট হৈছিল 0 ৰাণত। এই বছৰৰ আৰম্ভণিতে ইংলেণ্ডৰ বিৰুদ্ধে হায়দৰাবাদ ৰাকট টেষ্টত 0 ৰাণত আউট হৈছিল শুভমন। অৱশ্যে পৰৱৰ্তী টেষ্টসমূহত 2টা শতক আৰু 2টা অৰ্ধশতক কৰি টেষ্ট টীমত নিজৰ স্থান নিগাজি কৰিছিল শুভমন গিলে। স্পৰ্টছ ডেস্ক, এনকে টিভি।